এক্সাম্পল গ্রুপের যে কি আছে তো সব সুবিধা আছে আপনারা পরে কথা দিয়ে দিবেন নিয়া আজি তাৰমানে আপোনালোকে জানে যে গোটেই ভাৰতবৰ্ষতে আমাৰ আজাদী কা অমৃত মহোৎসৱৰ এটা কাৰ্যসূচী চলি আছে। ইয়াৰ লগতে সংগতি ৰাখি গোটেই অসমতে তথা গাঁও পঞ্চায়তৰ প্ৰত্যেকটো ৱাৰ্ডতে আজি আমাৰ ৱাৰ্ডত সজাগতা সভা আমি পাতি আছোঁ। আৰু যিটো আমাৰ কাৰ্যসূচী আছিল সেইটো কাৰ্যসূচী হ'ল যে আমাৰ সৰ্গৰ তিৰংগা ঘৰে ঘৰে আমাৰ জাতীয় পতাকা আমি অহা 13, 14 আৰু 15 আগষ্টত আমি ঘৰে ঘৰে পতাকা উত্তোলন কৰিব লাগিব। সেই কাৰ্যসূচীৰ কাৰণে আমি আজি ইয়াতে প্ৰত্যেকটো ৱাৰ্ডতে লগতে আমাৰ বৰুৱাপাৰা যিটো আমাৰ শালটাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত আমাৰ বৰুৱাপাৰা গাঁও যিটো ৱাৰ্ড আছে সেইটো ৱাৰ্ডতো আমি এই কাৰ্যসূচীৰ কাৰণে আমি সজাগতা সভা কৰিছোঁ। পতাকা বিতৰণৰ ক্ষেত্ৰত আমি আমাৰ যিহেতু আমাৰ এই শালটাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত আমাৰ ভিঅ' আছে, ভিঅ'ৰ অন্তৰ্গত আমাৰ এই আমাৰ ছেল্ফ হেল্প গ্ৰুপৰ যিখিনি সদস্য আছে সেইখিনি আমাৰ বিনা তাতে আমাৰ এই পতাকাৰ বিনামূলীয়া বা ৰেহাই মূল্যত পাব। তাতে তাৰে পৰা আমাৰ যদি কোনোবাই ইচ্ছা কৰে যে তাতে আমি ল'ম ৰেহাই মূল্যত পাব, তাৰে পৰা ল'ব পাৰে আমাৰ ভিঅ' গ্ৰুপৰ পৰা। এখন পতাকাত কিমান টকা পাব? এইটো মানে চাইজ হিচাপত হ'ব 16 টকাৰ পৰা আৰম্ভ কৰি আপোনাৰ 50 টকাৰ ভিতৰত পাব। ইয়াসমিন, মই শালটাৰী জিপিৰ অন্তৰ্গত মই জীৱিকা সতী হওঁ আৰু আমাৰ ইয়াত আজি আমি একগোট হৈছোঁ ৰাইজক লগ লগাই যে আমি আগতে শুনিছিলোঁ যে আমাৰ 15 আগষ্টত আমাৰ স্কুলত বা যিকোনো শিক্ষা অনুষ্ঠানত আমিহে পতাকা উত্তোলন কৰিব পাৰি, কিন্তু এতিয়া আমি আমাৰ চৰকাৰে কি কৰিছে আমাৰ 1947 চনত 15 আগষ্টত আমাৰ স্বাধীন ভাৰত স্বাধীন হৈছে, এইবাৰ আমাৰ 15 আগষ্টত আমাৰ 47 বছৰ হৈছে আমাৰ ভাৰত স্বাধীন হোৱাৰ কাৰণে, সেইকাৰণে আমাক চৰকাৰে এটা নিয়ম গাঁথনি কৰি দিছে যে এইবাৰ আমি ঘৰে ঘৰে পতাকা উত্তোলন কৰিব লাগিব। প্ৰথমে আমাক আমাৰ আত্মসহায়ক গোটৰ পৰা আমাক দিছে যে আমি ৰাইজক সজাগতা কৰিব লাগে, আমি ঘৰে ঘৰে পতাকা উত্তোলন কৰিব লাগে, আমাৰ আত্মসহায়ক গোটৰ মহিলাক আমাক পতাকা উত্তোলন কৰিব লাগে, আৰু আমাক পঞ্চায়তৰ পৰা আমাক কৈছে যে যিবিলাক অৰুণোদয় আঁচনি, বৃদ্ধ পেঞ্চন, বিধৱা পেঞ্চন, যিবিলাক ঘৰ এইবিলাকৰ মানুহ ঘৰে ঘৰে যাতে 13 আগষ্টৰ পৰা 15 আগষ্টলৈকে আমি এই 3-দিনীয়া কাৰ্যসূচীটো আমি সকলো ৰাইজ মিলি আমি এই যাতে এই উৎসৱটো আমি সকলোৱে আনন্দ মনেৰে আমি উদযাপন কৰিব পাৰি। এই অঞ্চলৰ ৰাইজে কিমান দূৰ সজাগ হৈছে এই এই সন্দৰ্ভত মানে আমি আমাৰ পঞ্চায়তত মিটিং হৈছে আৰু মই যিহেতু জীৱিকা সখী হওঁ মই মানে ভিঅ'ৰ মিটিঙত বা মহিলাখিনিক একত্ৰিত কৰি আমি যিখিনি মানে আমি সজাগতা কৰিছোঁ, মই জানো যে এই বৰুৱাপাৰা গাঁৱৰ অঞ্চলৰ ৰাইজে মানে বহুত মানে মানে সজাগতা হৈছে যে আমি মানে এটাই সজাগতা হৈছে তেওঁলোকে জানিছিল যে আমাক আগত স্কুলত বা যিকোনো অনুষ্ঠানত, এতিয়া আমাক এটাই ভাল লাগিছে যে আমি নিজে নিজে ঘৰে ঘৰে পতাকাখন উত্তোলন কৰিব পাৰিম, এইকাৰণে আমি আমাৰ আমাৰ ৰাইজখন এইটো কাৰণে বহুত মানে আনন্দিত হৈ পৰিছে। আজি প্ৰথম আৰম্ভ হৈছে নেকি? নহয়, আজি প্ৰথম আৰম্ভ হোৱা নাই, আমাৰ মানে এই মানে কিখন আমাৰ 1 মাহ আগৰ পৰা আমাৰ মানে কি হৈ আছে। এখন কৰি পতাকাত কেইটকা ল'ব আমাৰ এখনকৈ পতাকা আমাৰ আমি যিখন মানে আত্মসহায়ক গোটৰ পৰা মানে আমি বনাইছোঁ এই পতাকাখনৰ চাইজ হ'ল 20x30, এই আমি এখন কৰি পতাকা আমি 50 টকা কৰি মানে নিৰ্ধাৰিত কৰি দিছোঁ। মানে আমাৰ যেতিয়া অসম চৰকাৰে বা ভাৰত চৰকাৰে যেতিয়া মানে এটা মানে এই পতাকাৰ কাৰণে একটা ই কৰিছিল আৰু কি তাৰে আমি অলপ গাঁও গ্ৰাম সভাত পাতিছোঁ আৰু কি। গ্ৰাম সভা পাতাৰ পিছত কি পৰিস্থিতি আপোনালোকে? এতিয়া আমি ৰাইজক এইটো সজাগতা কৰি দিলোঁ যে যাতে আমাৰ গোটেই ৰাইজ আমাৰ 13, 14, 15 তাৰিখত মানে পতাকা উত্তোলন কৰে, ইয়াৰে আহ্বান আমি। আপোনালোকে ঘৰে ঘৰে পতাকা যোগান ধৰিব নে বেনিফিচিয়াৰী আপোনালোকৰ ইয়াত আহি লৈ যাব? না, বেনিফিচিয়াৰী আমিতো যোগান নাধৰিম, মানে বেনিফিচিয়াৰী এতিয়া আমাৰ গাঁৱত যেতিয়া ভিঅ' আছে কোনোবাই ভিঅ'ৰ পৰাও ল'ব পাৰিব আৰু কোনোবাই যদি বজাৰৰ পৰা আনে তাৰ পৰাও আনিব পাৰিব আৰু কি। এতিয়া ৰাইজে য'ত খুচি ত'তে ল'ব পাৰিব আৰু কি। ভিঅ'ৰ আণ্ডাৰত দিছে নেকি?
ভিঅ'ৰ আণ্ডাৰত দিয়া নাই, মানে আনিছে আর কি, সিহঁতে আনিছে আর কি, আনিছে যোগান ধৰাৰ কাৰণে। যদি কোনোবাই ল'ব খোজে ল'ব পাৰিব আৰু, ভিঅ'ৰ আণ্ডাৰত ভিঅ'ৰ পৰা ল'ব পাৰিব, ভিঅ'ৰ পৰা ল'ব পাৰিব। কিমান টকা কৰিব লাগিব এতিয়া? 16 টকাৰ পৰা 50 টকালৈকে ইয়াৰ ভিতৰতে মানে আছে, চাইজ হিচাপত দামটো হ'ব আর কি। এই ৱাৰ্ডখনৰ নাম কি? বৰুৱাপাৰা গাঁও। এই স্কুলখনৰ নাম কি? বৰুৱাপাৰা LP স্কুল আর কি, 1192 নাম। আমাৰ ভাৰত স্বাধীন কেতিয়া হৈছে? 1947 চনত। এই প্ৰগ্ৰামটো কেতিয়াৰ পৰা আৰম্ভ হৈছে আপোনালোকে? প্ৰগ্ৰামটো আৰম্ভ তো কয় তাৰিখে বা হৈছিল, এতিয়া মই 2 তাৰিখত আৰম্ভ হৈছিল নেকি, মই এতিয়া চিয়'ৰ নাজানো, মানে মনত নাই আৰু কি।